বব নোৱাৰা বুজা জীৱনদায়িনী ঔষধৰ দাম বৃদ্ধিক লৈ সৰ্বত্ৰ প্ৰতিক্ৰিয়া আৰু কিমান মাধমাৰ সাধাৰণ জনতাক 12% পৰ্যন্ত বাঢ়িব জীৱনদায়িনী ঔষধৰ দাম ঔষধ কোম্পানীৰ সিদ্ধান্তক অনুমোদনৰ বাবে সাজু কেন্দ্ৰীয় চৰকাৰ দাম বৃদ্ধিৰ জুইয়ে এতিয়া সাধাৰণ জনতাক বাৰুকৈয়ে দহিছে নিম্নবিত্ত মধ্যবিত্ত সকলো শ্ৰেণীৰ লোকৰ মূৰতেই আকৌ এক ৰাম টাঙোন জীৱনদায়িনী ঔষধৰ দামেই যেন এতিয়া জীৱন কাঢ়িব জনতাৰ 1 এপ্ৰিলৰ পৰা কাৰ্যকৰী হোৱাকৈ দেশজুৰি 12% পৰ্যন্ত বৃদ্ধি হ'ব 8 কোবিধ নিত্য ব্যৱহাৰ্য ঔষধৰ দাম বেমাৰ হোৱা মানে সাধাৰণ ৰাইজে যে এতিয়া কমানৰ মৃত্যুমুখলৈ যাব এইটো খাটা হৈ পৰিছে তাৰ মানে আৰু ভয়ানক পৰিস্থিতি হ'ব মানুহ যদি জীৱনদায়িনী ঔষধটো ৰেগুলাৰ খায় প্ৰতিদিনে খাব লাগে সেইটো যদি 1 তাৰিখৰ পৰা বাঢ়ি যায় মানুহৰ এটা বাজেট থাকে তো কি কম আৰু লাহে লাহে মানে মানে ভয়ানক পরিস্থিতি দেখা গৈ আছে এনেকৈ যদি বাঢ়ি থাকে আমাৰ ধৰণৰ মধ্যবিত্ত পৰিয়ালে চলা বহুত অসুবিধা হৈছে আমাৰ ইনকাম যেনেকুৱা আছে তেনেকুৱাই আছে কিন্তু মূল্য বৃদ্ধি হৈছে আমাৰ ফলত আমাৰ পকেটত একো নাথাকে গোটেই বছৰ মাহটো আমি ইনকাম কৰি লাষ্টত আমাৰ পকেটত একো নাথাকে সব বজাৰ কৰি সব হেক কৰি বিগত বৰ্ষৰ ছেপ্টেম্বৰত কেন্দ্ৰীয় চৰকাৰে প্ৰকাশ কৰা নিত্য প্ৰয়োজনীয় ঔষধৰ ৰাষ্ট্ৰীয় তালিকাৰ অন্তৰ্ভুক্ত প্ৰতিবিধ ঔষধৰে বাঢ়িব দাম এই পৰ্যন্ত ঔষধৰ দাম বৃদ্ধিৰ ক্ষেত্ৰত এয়াই হৈছে সৰ্বাধিক হাৰ ইয়াৰ পূৰ্বে বিগত বৰ্ষৰ এপ্ৰিলত দাম বাঢ়িছিল 10% পৰ্যন্ত তাৰো পূৰ্বে সৰ্বাধিক 4%হে আছিল ঔষধৰ দাম বৃদ্ধিৰ হাৰ কিন্তু চলিত 2টা বৰ্ষত অভাৱনীয় হাৰত দাম বৃদ্ধিয়ে এক প্ৰকাৰ মহাৰ্ঘ্যত পৰিণত কৰিছে জীৱনদায়িনী ঔষধক এতিয়া মানুহক মানে এই ঔষধ খুৱাই মাৰিবই আৰু তাৰ বাহিৰে উপায় নাই আৰু আগতে যিটো ঔষধ কিনিছোঁ 50 টকা এতিয়া সেইটো 150 টকা হৈ গৈছে সকলো বস্তুৰ দাম বাঢ়িছে হ'লেও ঔষধৰ দামটো ইমান বাঢ়িব নালাগিছিল মেক্সিমাম মানুহ বেমাৰী ঔষধ নোখোৱাকৈ চলিবই নোৱাৰে আৰু এই ক্ষেত্ৰত এই ঔষধৰ ওপৰত ইমান দাম বাঢ়াই মানে চৰকাৰে ৰাইজক পূৰা হাৰাশাস্তি কৰি আছে দুখীয়া মানুহখিনি অতি দুখীয়া মানুহখিনি আমাৰ বহুত প্ৰভাৱ পৰিব এই ক্ষেত্ৰত আমাৰ চাউল তাউল কিনোতেও অসুবিধা হয় গতিকে মেডিচিনৰ ক্ষেত্ৰত যে অসুবিধা নহ'ব তেনেকুৱা কোনো কথা নহয় জ্বৰ মধুমেহ যক্ষ্মা কৰ্কট হৃদৰোগ ছালৰ ৰোগ ৰক্তৰ ৰোগ উচ্চ ৰক্তচাপ আদিকে ধৰি বহু ৰোগৰেই ঔষধৰ দাম এতিয়া হ'ব আকাশলংঘী লগতে চিকিৎসা সেৱাত ব্যৱহৃত আন দ্ৰব্য সা সঁজুলিৰ দামো বৃদ্ধি হোৱাৰ ফলত বাঢ়িব অস্ত্ৰোপচাৰৰ খৰচ জনতাৰ স্বাৰ্থলৈ পিঠি দি কেৱল ঔষধ কোম্পানীৰ মুনাফাৰ প্ৰতি গুৰুত্ব দি চৰকাৰে অনুমোদন কৰা এই সিদ্ধান্তই এতিয়া তোলপাৰ লগাইছে সৰ্বত্ৰ হাহাকাৰ ক্ৰেতা বিক্ৰেতা উভয়ৰে এক ফাইল টেবলেটৰ দাম আপোনাৰ 530 টকা বৰ্তমান 785 টকা হৈছেগৈ গতিকে পূৰা 200 টকাৰ ওচৰা ওচৰি বাঢ়ি গৈছে আৰু যিটো নাখালে ধৰি লওক নহয় তেনেকুৱা ধৰণৰ কথা আৰু যিবোৰ আপোনাৰ প্ৰেছাৰ চুগাৰ থাইৰয়ড ইউৰিক এচিডৰ যিবোৰ একদম দৈনিক ব্যৱহাৰ হোৱা যিবোৰ ঔষধ আছে জীৱনদায়িনী ঔষধ আছে সেই ঔষধবোৰৰ দামবোৰ বহুত বাঢ়িছে কিছুমান এনেকুৱা পেচেণ্টো আছে ধৰি লওক তেওঁ 8বিধ ঔষধ খাব লাগে দিনটোত হাৰ্টৰ পৰা প্ৰেছাৰৰ পৰা চুগাৰৰ পৰা কলেষ্ট্ৰলৰ পৰা ঔষধ খাব লাগে তেওঁ মানে অকল প্ৰেছাৰ বা ধৰি লওক চুগাৰৰ টেবলেট দুটাহে কিনি নিব মানে সক্ষম হৈছে খুচুৰা বিক্ৰেতা গ্ৰাহক সকলোৰে এই অসন্তুষ্টিৰ বিপৰীতে বিষয়টোত এক প্ৰকাৰ গা এৰা মন্তব্য ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰীৰ এইটোতো সিদ্ধান্তটো আমি স্বাস্থ্য বিভাগে ল'ব পৰা সিদ্ধান্ত নহয় কিন্তু এই বিষয়টোৰ আমাৰ দৃষ্টিগোচৰ হৈছে আৰু আমি চৰকাৰ হিচাপে আমি প্ৰায়খিনি ঔষধে ইতিমধ্যে আমি ৰাইজক বিনামূলীয়াকৈ দিছোঁ আৰু যিসকলে হয়তো ইয়াক ক্ৰয় কৰিবলৈ ক্ৰয় ক্ষমতা কম আপোনালোকে ভালকৈ জানে তেওঁলোকক আমি 5 লাখ টকাৰ হেলথ ইঞ্চুৰেঞ্চো দিছোঁ ৰাইজৰ অসুবিধাৰ মূল মাৰিবলৈকে আমি 5 লাখ টকাৰ একোটা পৰিয়ালক হেলথ স্কিম দিছোঁ গতিকে ৰাইজৰ অসুবিধা নহয় চৰকাৰ ঔষধ কোম্পানীৰ এই সিদ্ধান্তই সাধাৰণ জনতাক অচিৰেই যে এক ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন কৰাব সেয়া ধুৰুপ ব্যুৰ' ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ